বিৰতিৰ পুনৰৱৰ্তি আহিছোঁ আছাম টক্সৰ বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ আমি এতিয়া এতিয়া আহি উপস্থিত হৈছোঁ দহতীয় আৰু ভিডিঅ' জাৰ্ণিষ্ট পাপুৱে দেখুৱাব সন্মুখৰ ইয়াৰ দৃশ্য এই ৰাইজসকল তেখেতসকল আহিছে আমি নিশ্চয় ইয়াত আহি উপস্থিত হ'লোহি হয় এয়া আপোনালোকে দেখিছে এয়া কোনো মনোৰঞ্জনৰ কাৰণে দূ দোৰে লগৰে ৰাইজে ওলাই অহা নাই এয়া যুদ্ধৰ আগৰ প্ৰস্তুতি আমি যে এখন যুদ্ধ কৰিবলৈ গৈ আছোঁ তাৰ আগজানো এই লোকসকল যিছে তেখেত দধীয়াবাখ্য ৰাইজ হয় এই এইসকল দধীয় বাকী ভুক্তভোগী ৰাইজ আমি সংস্থাপনৰ কাৰণে ইমান দিন যুঁজি যুঁজি একো সংস্থাপন নোপোৱাৰ পোবত আজি ৰাইজে এইদৰে দূৰে ডগৰে ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ আমি অৱশেষত আহি উপস্থিত হৈছোঁ এই দধিয়াত আৰু দধিয়াবাসী ৰাইজৰ খবৰ ল'বৰ কাৰণে আমি আহিছোঁ আমাৰ লগত বহু লোক ইয়াত উপস্থিত আছে তেখেতসকলৰ ওচৰত আমি ল'ব বিচাৰিছোঁ প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ আছামটো ওচৰৰ বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ আপোনালোকে বিভিন্ন সমস্যাৰ সন্মুখীন হৈ যায় সুদীৰ্ঘদিন সেই সন্দৰ্ভত চৰকাৰে হয়তো আপোনালোকক কোনো ধৰণৰ সঁহাৰি জনোৱা নাই হয় আমাক মানে আজি আমাৰ এই দধিয়াৰ যিটো দিব চকা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত দদিয়ে আমাৰ বাৰশ ছটা পৰিয়ালৰ যিহেতু আমি পানীত সা নচৰা অৱস্থা হৈছে যে আমাৰ আমাৰ উদ্দেশ্যটো হৈছে ইয়াত আমাৰ আজি ত্ৰিছ বছৰে যে আমি সংগ্ৰামৰ মুকত সন্মুখীন হৈ থাকিবলগীয়া হৈছে কিন্তু তাৰ আমাৰ সংগ্ৰামৰ মুখত পৰিও আজিলৈকে আমাৰ যে কাৰ্যকৰী কোনো ধৰণৰ আমাৰ সফলতা হোৱাৰ নাই সফলতা নোহোৱাৰ কাৰণে এইবাৰ আমি পঞ্চায়ত বুট বৰ্জন কৰিছোঁ আৰু বুট বৰ্জন কৰাৰ মেইন উদ্দেশ্যেই হৈছে যে অসম কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে যিধৰণে আমাক মানে প্ৰবঞ্চনা আৰু প্ৰতাৰণা কৰিছে সেই প্ৰবঞ্চনা আৰু প্ৰতাৰণাৰ কাৰণেই আমি আমাৰ সমূহ দলীয়া ৰাইজৰ একত্ৰিত কাৰণেই আমি একত্ৰিত হৈ আজি আমি সংগ্ৰামী কৰি আছোঁ আৰু আমি অনাগত দিনবিলাকলৈ আমি সংগ্ৰাম কৰি থাকিম আৰু যেতিয়ালৈকে আমাক এই বাৰশ ছটা পৰিয়ালক স্থায়ী নিৰাপত্তা নিদিয়ে আমি সেই পৰ্যন্তলৈকে আমি সংগ্ৰাম কৰি থাকিম আৰু দাৰাহিকভাৱে সংগ্ৰাম চলি থাকিব আমাৰ মেইন উদ্দেশ্যটো হৈছে যে কি আমাক এটা স্থায়ী নিৰাপত্তা লাগে আমি মানুহ হিচাপে আমাক জীয়াই থকাৰ অধিকাৰ আমাৰ যিটো আছে অধিকাৰ আমি পাব লাগিব আমাৰ আমি যেতিয়ালৈকে আমাৰ অধিকাৰ কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে আমাক প্ৰথাৰনা আৰু প্ৰবাঞ্চনা কৰি থাকিব আমাৰ অধিকাৰক তেওঁলোকে যদি খৰ্ব কৰি থাকে তেতিয়ালৈকে আমি আন্দোলনমুখী হৈ থাকিম আৰু আন্দোলন কৰি থাকিম আমাৰ এই বাৰশ ছটা পৰিয়ালক যেতিয়ালৈকে উপযুক্ত ঠাইত নিৰাপত্তা নিদিয়ে সেই পৰ্যন্ত আমাৰ সম্পূৰ্ণ সংগ্ৰাম হৈ থাকিব সেয়ে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক আমি দাবী উখাপন কৰিছোঁ যে আমাৰ এই বাৰশ ছটা পৰিয়ালক স্থায়ী স্থায়ী নিৰাপত্তা দিব লাগে আজি এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকাৰ কাৰণে আমাৰ অধিকাৰ আমি যিখিনি আমাৰ অধিকাৰ আছে সেইখিনি আমি পাব পৰা নাই আমাৰ আজি ইয়াত ক'বলৈ গ'লে মানে আমাৰ কোনো ধৰণৰ এই ৰাষ্ট্ৰ উদ্যান হোৱাৰ কাৰণে ৰাষ্ট্ৰ উদ্যান থকাৰ কাৰণে আমাৰ ডেভেলপমেণ্টৰ কাম কাজ হোৱা নাই ডেভেলপমেণ্টৰ কাম কাজ নোহোৱাৰ কাৰণে আমাৰ আজি পানীত সা নচৰা অৱস্থা হৈছে হয় কিন্তু অতি গুৰুত্বপূৰ্ণ কথা হৈছে এইখিনিতে ৰাইজক জনাই থ'ব বিচাৰিছোঁ যে এই যি দধীয়া অঞ্চল এই দধীয়া অঞ্চল কিন্তু মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিৰ অন্তৰ্গত আপোনালোকে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰা নাছিলে নেকি তেখেতক জনোৱা নাই আমি মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি আছোঁ তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিয়ে তেওঁলোকে প্ৰতিশ্ৰুতি আমাৰ পূৰণ নকৰে প্ৰতিশ্ৰুতি পূৰণ নকৰাৰ কাৰণেই আমি তেওঁলোকক আজি বিভিন্ন বিভাগীয় কৰ্তৃপক্ষ তেওঁলোকে যিখিনি আজি মন্ত্ৰী আছে তেওঁলোকক কেবিনেট মন্ত্ৰী আছে তেওঁলোকক দায়িত্ব দিছে তেওঁলোকৰ মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত গ'লে তেওঁ সদায় মিঠা মিঠা ভাষাৰে কথা কিছুমান কয় আমাৰ তাৰ কাৰ্যকৰী কামবিলাক কেতিয়াও আমাৰ সফলভাৱে কৰি নিদিয়ে নোহোৱাৰ কাৰণে আমাৰ সমূদলীয়া ৰাইজৰ বাৰশটা পৰিয়ালে আমাৰ পাঁচ হাজাৰ পৰিয়ালে আমাৰ ক্ষোভিত গতিকে তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিয়ে প্ৰতিশ্ৰুতি পূৰণ নকৰে নকৰাৰ কাৰণে আমি ক'ভিডৰ হোৱাৰ কাৰণে আজি সংগ্ৰামৰ মুখত আমি থিয় দিছোঁ আৰু অনাগত দিনবিলাকতো আমি থিয় দি থাকিম তেওঁলোকে যিখিনি কেবিনেট মন্ত্ৰীৰ দায়িত্ব দিয়ে আজি আমি নিজৰ মাননীয় মুখ্যমন্ত্ৰী গৃহ অঞ্চলৰ তেওঁ আজি অনুৰোধ জনাব বিচাৰিছোঁ তেওঁ আজি কেবিনেট মন্ত্ৰীবিলাকক দায়িত্ব দিবই নালাগে নিজৰ এজন ঘৰৰ মানুহে আজি মুখ্যমন্ত্ৰী হৈছে আমাৰ গাঁৱতে তেওঁ ডাঙৰ দীঘল হৈ পেলাই আমাৰ ইয়াত চলা পোৰা কৰি পেলাই ইয়াতে মানে তেওঁলোকে আলু পিটিকা খাই পেলাই ডাঙৰ হৈ পেলাই আজি তেওঁ তেওঁৰ ওচৰত গ'লে মানে তেওঁ মিঠা মিঠা ভাষাৰে কয় যে মই গাঁৱৰ ল'ৰা গাঁৱৰ পৰা ডাঙৰ হৈ পেলাই আজি মুখ্যমন্ত্ৰী হৈছোঁ আপোনালোকৰ যিখিনি প্ৰতিশ্ৰুতি সেইটো আকৰে আঁকৰে পালন কৰিম কিন্তু মুখত ক'লেই নহ'ব কামত কৰি দেখুৱাওক তেওঁ আজি তেওঁ কাম কামত কৰি দেখুৱালে ৰাইজে অঁ ভাবিব যে মাননীয় মুখ্যমন্ত্ৰীৰ যি যিখিনি দৃঢ় পদক্ষেপ সেই পদক্ষেপ তেওঁ প্ৰতিযোগিতা মানে পদক্ষেপবিলাক সম্পূৰ্ণ পূৰণ কৰিছে বুলি আমি ভাবিম কিন্তু এতিয়া যিখিনি আমি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে যিধৰণেই আমাক বৰ্তমানৰ প্ৰবঞ্চনা কৰিছে আমি সেইটো আকাশত চাং পতা বুলি ভাবি লৈছোঁ কিন্তু এতিয়া আমি যদি এই কাৰ্যকৰী যদি আমাৰ এই মান মাননীয় মুখ্যমন্ত্ৰীয়ে যদি আমাক এই কি বোলে পুনৰ সংস্থাপন কামটো যদি কৰি নিদিয়ে তেতিয়াহ'লে মানে আমি আইনৰ ওচৰত যাম আমি প্রয়োজন হলে মানে আইনভাবে আমি এই মানে আমার পদক্ষেপ আছে সেইখানে আমি গ্রহণ করি হয় অতি গুৰুত্বপূৰ্ণ কথা যে তেওঁলোকে ক্ষোভত তেওঁলোক ক্ষোভিত আৰু সেইকাৰণে তেওঁলোকে বিগত যি শেহতীয়াকৈ যি পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল তাত তেওঁলোকে অংশগ্ৰহণ নকৰিলে তেওঁলোক ভোটদান নকৰিলে আপোনালোকৰ এই যি ক্ষোভ আৰু এই যি সিদ্ধান্ত এই সিদ্ধান্ত পৰৱৰ্তী সময়টো অটল থাকিব হয় আমাৰ এই যিটো আমাৰ পঞ্চায়ত এইবাৰ নিৰ্বাচন বৰ্জন হ'ল তাত আমি সমূহ ৰাইজৰ সৰ্বসন্মতি কৰে আমাৰ আমি একত্ৰিতভাৱে তাত এটা সিদ্ধান্তত উপনীত হৈছোঁ যে যেতিয়ালৈকে আমাৰ দলীয়াৰ বাৰশ ছটা পৰিয়ালক স্থায়ী ঠাইত নিৰাপত্তা নিদিয়ে সেই পৰ্যন্ত যিকোনো নিৰ্বাচন আজি পাৰ্লিয়ামেণ্ট ইলেকশ্যনেই হওক এচেম্বলি ইলেকশ্যনেই হওক পঞ্চায়ত ইলেকশ্যনে হওক এম এছ চি মিচিং অটনমাছ কাউঞ্চিল ইলেকশ্যনেই হওক সম্পূৰ্ণ ইলেকশ্যনবিলাকক আমি মানে ভোট বৰ্জন কৰিব কৰি মানে কৰিবলৈ আমি ইতিমধ্যে সকলো ৰাইজৰ সৰ্ব সৰ্বসন্মতিকৰণে আমি সিদ্ধান্ত লৈছোঁ অতি গুৰুত্বপূৰ্ণ কথা সময় থাকোঁতে হয়তো বা এই চৰকাৰখনে বুজা উচিত আৰু তেওঁলোকৰ যি ক্ষোভ আৰু তেওঁলোকৰ যি আহ্বান সেই আহ্বানক চৰকাৰে সঁহাৰি জনোৱা উচিত আৰু এই লোকসকলক যি ক্ষতিপূৰণ বা তেওঁলোকে যি দাবী উখাপন কৰিছে সেই দাবীসমূহ পূৰণ কৰা নিতান্তইক প্ৰয়োজন বুলি ইয়াৰ সৰ্বসাধাৰণ ৰাইজে কৈছে আৰু সেই কথা আমিও অনুভৱ কৰিছোঁ আৰু এই মুহূৰ্তত আমাৰ লগত টি এম পি কেৰ নেতৃবৰ্গ উপস্থিত আছে আমি তেখেতৰ তেখেতসকলৰ ওচৰলৈ যাব বিচাৰিছোঁ এই ৰাইজৰ যি ক্ষোভ আপোনালোকে দেখিছে আৰু ৰাইজৰ যি দাবী সেয়াও আপোনালোকে গম পায় কিন্তু চৰকাৰেহে নুবুজে আমি এই সংগ্ৰাম কেৱল দধিয়াৰ কাৰণে নহয় এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত আৰু এখন বনগাঁও আছে লাইকা লাইকা দধিয়াৰ প্ৰায় দুহেজাৰ এশ বত্ৰিছ পৰিয়াল আছে ইয়াত এই দুহেজাৰ এশ বত্ৰিছ পৰিয়ালক আমি অন্য ঠাইত পুনৰ সংস্থাপনৰ কাৰণে আমি বাৰম্বাৰ আমি চেষ্টা কৰি আছোঁ চৰকাৰে ডিব্ৰু চৈখোৱা অভয়াৰণ্য কোনো ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰাটো আমি আন্তৰিকতাৰে লৈছোঁ আৰু এই এইখন ৰাষ্ট্ৰীয় উদ্যানৰ এনে এখন ৰাষ্ট্ৰীয় উদ্যান ইয়াতে মাত্ৰ বা সমগ্ৰ পৃথিৱীৰ ভিতৰত ইয়াতে বন্দৰীয়া ঘোঁৰা পায় আৰু বিলুপ্তপৰাই দেওহা পায় গতিকে এই দেওহাঁ আৰু বন্দৰীয়া ঘোঁৰাৰ কাৰণে ডিব্ৰু চৈখোৱা অভয়াৰণ্যখনক ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰাটো আমি আমি আদৰি লৈছোঁ গতিকে আমি বাৰম্বাৰ প্ৰত্যেকবাৰতে আমি আন্দোলনত আমি ঘোষণা কৰি আহিছোঁ আৰু আমি দাবী কৰি আহিছোঁ যে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনক কেৱল ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিলে দিলেই নহ'ব গতিকে এই ৰাষ্ট্ৰীয় উদ্যানখনক প্ৰকৃতি ৰাষ্ট্ৰীয় উদ্যান হিচাপে গঢ়ি তুলিবৰ কাৰণে ইয়াত থকা দুখন বনগাঁৱৰ ৰাইজক অন্য উপযুক্ত ঠাইত পুনৰ সংস্থাপনৰ কাৰণে আমি বাৰম্বাৰ আমি আন্দোলন কৰি আহিছোঁ তৎসত্তেও চৰকাৰখনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই পদক্ষেপ গ্ৰহণ কৰাৰ কথা কৈ কিন্তু কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা আমি দেখা নাই আৰু এইখন এখন ৰাষ্ট্ৰীয় উদ্যান হোৱা কাৰণেই ইয়াত কোনো এটা পৰিয়ালৰ মানুহ ভালদৰে ঘৰ সাজিব নোৱাৰে নিজেতো ঘৰ সাজিব নোৱাৰে চৰকাৰেটো নিদিয়েই চৰকাৰেতো কোনো ধৰণৰ উন্নয়নমূলক ব্যৱস্থা নকৰে স্কুলৰ ব্যৱস্থা নাই ইয়াত শিক্ষা ব্যৱস্থা নাই ইয়াত যদি গৰ্ভৱতী মহিলাৰ হঠাতে যদি গৰ্ভৱতী গৰ্ভপাত কৰিবলগীয়া হয় তেতিয়াহ'লে ইয়াত চাঙিত তুলি পেলাই লৈ যাবলগীয়া হয় দধিয়াৰ দধিয়া গাঁওখনতো অকণমান ওচৰৰ ওচৰ আছেই ইয়াত অকণমান ছয় কিলোমিটাৰ আঁতৰত লাইকা বনগাঁওখন আছে লাইকা বনগাঁৱৰ মানুহখিনি এটা বৃহৎ এখন ৰিজাৰ্ভ পাৰ হৈ এটা লুংলুঙীয়া বাটেৰে ডাক্তৰ চিকিৎসাৰ কাৰণে যাবলগীয়া হয় গতিকে আজিৰ যুগত এই অত্যাধুনিক যুগত আমাৰ ৰাইজে আজি বন্যপ্ৰাণীৰ দৰে ইয়াত জীয়াই আছে গতিকে যদি চৰকাৰখন সঁচাকেই দায়িত্ব গ্ৰহণ কৰিছে ৰাইজৰ কাৰণে কাম কৰাৰ কাৰণে দায়িত্ব গ্ৰহণ কৰিছে তেতিয়াহ'লে আন্তৰিকতাৰে আমাৰ ইলেকা যদি বাকী ৰাইজক মানুহৰ দৰে মানুহৰ জীয়াই থকা ঠাইত লৈ যাব লাগে মানুহ জীয়াই থকা ঠাইত সংস্থাপন কৰিব লাগে বুলি আমি দাবী জনাই আহিছোঁ গতিকে এইবাৰ সমগ্ৰ ৰাইজক আমি আহ্বান আহ্বান জনাইছিলোঁ যে এইবাৰ পঞ্চায়ত নিৰ্বাচন বৰ্জনেৰে আমাৰ নতুন নতুন যাত্ৰাৰে আমাৰ এই সংগ্ৰাম কণী আকৌ পুনৰ আমি আৰম্ভ কৰিব বিচাৰিছোঁ আৰু এই আন্দোলনৰ মাজতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ আলোচনা কৰিছে টি এম পি কেৰ লগত যে অহা বাৰিষাৰ আগে আগে যদি লাইকা লাইকাবাকী ৰাইজক সংস্থাপন দিয়া হ'বই আমি বাৰিষালৈকে আমি চাম কাৰণ ইয়াৰ আগতে তদানীত বনমন্ত্ৰী প্ৰমীৰালী বাইদেৱে আঠ মাহৰ ভিতৰত পুনৰ সংস্থাপন দিয়াৰ কথা লিখিত প্ৰতিশ্ৰুতি দিছিলে কিন্তু সেই লিখিত প্ৰতিশ্ৰুতি কেৱল এটা উকা কাগজৰ দৰেই মাত্ৰ থাকি ৰ'ল গতিকে আমি মুখ্যমন্ত্ৰীৰ প্ৰতি আমি সন্মান জনাই এইবাৰ বাৰিষাৰ আগে আগে পুনৰ সংস্থাপনৰ কথাটো আমি বিশ্বাস ৰাখি আমি বিশ্বাসেৰে আমি আছোঁ কিন্তু যদি বাৰিষাৰ আগে আগে যদি পুনৰ সংস্থাপন নকৰে তেতিয়াহ'লে সমগ্ৰ ৰাইজে যি কোভ এক কোবৰ উদ্ঘন ঘটিব আমি পৰৱৰ্তী কাৰ্যসূচী হিচাপে আমি ডিব্ৰু নৈৰখন সাঁতুৰি পাৰ হৈ প্ৰায় পঞ্চাছজনমান ডেকা গাভৰুও সাঁতুৰি পাৰ হৈ মুখ্যমন্ত্ৰীৰ ঘৰৰ ঘৰৰ সন্মুখত ধৰ্মঘট কৰা আমি আন্দোলন ঘোষণা কৰিছোঁ ইয়াৰ পৰৱৰ্তী সময়ত যদিহে সেই সেইখিনি ধৰ্মঘট কৰাৰ পিছতো যদি পুনৰস্তমী ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে বাধ্যত পৰি লাইকা দধাবাসী ৰাইজে ডিব্ৰু চৰকাৰ গভীৰতাত গৈ তাত গাঁও পাতিবলৈ বাধ্য হ'ব গতিকে আমি আজি প্ৰকৃতিপ্ৰেমী সংগঠনসকলকো আমি আহ্বান জনাওঁ যে লাইকা দদিয়াবাষী ৰাইজৰ পুনৰ সংস্থাপনৰ কাৰণে আপোনালোকে ওলাই আহক যাতে ডিব্ৰু চৈখোৱাখন এখন প্ৰকৃত ৰাষ্ট্ৰীয় উদ্যান হিচাপে গঢ়ি তুলিব পাৰে গতিকে আজি চৰকাৰক আজি পুনৰবাৰ আমি আহ্বান জনাইছোঁ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান এনে এখন ৰাষ্ট্ৰীয় উদ্যান য'ত বনেৰে ঘোঁৰা আৰু দেওহা পায় গতিকে এইখন ৰাষ্ট্ৰীয় উদ্যানখনক এখন প্ৰকৃত ৰাষ্ট্ৰীয় উদ্যান হিচাপে গঢ়ি তোলাৰ চাৰত অন্ত অন্ত অন্ততঃ লাইকা দদীয়াবাষী ৰাইজক অন্য উপযুক্ত ঠাইত পুনৰ সংস্থাপন কৰক নিশ্চয় আমি মই পুনৰ আপোনাৰ ওচৰত আহিম কিন্তু এইখিনিতে লৈ লৈছোঁ খণ্টে বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ সৈতে আহি আছামটোক চৰি বিশেষ অনুষ্ঠান কণ্ঠৰ মাজলৈ